ini guru nabai hal, sini guru thokat koi no thokai bal. Tar mane hol ijon sorkar. Ei sorkar e ei gas kati bo katok. Tak to loko rokho bujai je katok amaluk agote koi warning dibo lagisile. Hei warning tu sorkar e amaluk kiba poka khonor manu kiba di amaluk kobo lagisil. Je tomaluk kali dukan no koriba, dukan no koriba kintu. Ami ye bilak kati amaluk rokho bujai je kamo kam kori asu, public health kam kori asu, unnoyonmulok kam kori asu. আমালোকক অসুবিধা হৈছে তোমালোক দোকান নকৰিবা তেনেকুৱা নকৰি তেওঁলোকে কৰিলে কি ডাইৰেক্ট গছবিলাক কাটি কাটি আমালোকক দোকান কৰা বন্ধ কৰি দিছে এবিলাক চৰকাৰৰ কাম নেকি পাব্লিক মাৰাৰ কাম এবিলাক কেতিয়া কাটিছে নাজানো ৰাতি আমি দোকান বন্ধ কৰি থৈ গুচি গৈছো আমাক কোনো ধৰণৰ আগতীয়া কৈ জাননি দিয়া নাই তেখেতসকলে যদি আমাক আগতীয়া কৈ জাননি দিলে হয় তেতিয়া কমছে কম আমি দোকানটো বস্তুখিনি তুলাই মিলাই থাক ঠিক কৈ থৈ যাব পাৰিলে কিন্তু কোনো জাননি নিদিয়াকে মমৰ দোকানটো এতিয়া গছৰ তলত আছে এতিয়া একদম গোটেই বস্তুবিলাক আছে তাতে তাতে গছৰ তলতে পৰি আছে এতিয়া দোকান খুলিব অহাৰ পিছতহে আমি এইবিলাক দেখা পাইছো এতিয়া এটা চাওক মন্ত্ৰী এম এল বিলাকে কৈ থাকে যে এখন গছ কাটিলে দোকান ৰুব লাগে কিন্তু সিহঁতে সেইটোৰ ক্ষেত্ৰত নাই সিহঁতে মানে কোৱাটো কয় পাব্লিকক সিহঁতে তলেদি কাম কাটে গছ মাখা কাটি কাটি ডাঙৰ ডাঙৰ গছ মাখা এতিয়া চাওক আমি ইমান পুৰণা মানুহ ইয়াতে বহি গছৰ ছাদ বহি বহি আজি 15 বছৰ পাৰ হৈ গৈছে ইয়াতে দোকান কৰা সেই দোকানখনৰ গছৰ তলত বহি পেলাই ইমান গছটো কাটিছে ৰাতিপুৱা আহি পেলাই ইমান বেয়া লাগিছে গছটো যিহেতু তাতে বহি 15 বছৰ থাকিলোঁ আমি বতাহ পালোঁ কিবা পালোঁ ইমান আৰামত বহি বহি অলপ বেপাৰ কিবা এটা কৰি খাই আছোঁ সেই গছ মাখা কাটি কাটি শেষ কৰি দিলাক এটা কথা কি চাওক এতিয়া ৰাস্তাখন বনাওক কিবা বনাওক কটলৈকে বনাওক কিন্তু সব কমিশনৰ বিনয়ত হৈ আছে এইবিলাক সব পকেটত মানে পইচা মাখা সোমাই আছে সেইকাৰণে এইবিলাক গছ মাখা কাটি কাটি সব তছনছ কৰি আছে পইচা থাকিলে আজিকালি সব পাৰি কিন্তু এটা কথা আমাক একো জাননি দিয়া নাই আমাৰ দোকান মাখা সব তলত পৰি আছে চব্জি মাখা একো জাননি নিদিয়া কৰি এইবিলাক গছ কাটিছে যদি আমাক আগদিনা জাননি দিলাক হয় আমি অলপ ফুটপাথটো চাফা কৰি দিলোঁ হয় বা দোকান চোকান আমি সামৰণি মাৰিলোঁ হয় ইমান টকাৰ মাল আজি নানিলোঁ হয় ইমান টকাৰ মাল আনিছোঁ আজি চাওক ৰাস্তা ব্লক হৈ আছে মানুহ এটা আহিব পৰা নাই আমি মাল মাখা কি কৰিম এতিয়া এইটো প্ৰশাসনৰ কোনো হেৰিও নাই আৰু মেইন কথা এম এল এ মিনিষ্টাৰবিলাকে আজিকালি কোনো গুৰুত্বই নিদিয়ে সিহঁতে মানে অৰ্ডাৰ দি দিয়ে ঠিকাদাৰৰ ভিতৰতে ঠিকাদাৰে ৰাতিৰ ভিতৰতে কামবিলাক কৰি দিয়ে এইবিলাক গছ কাটোতে বহুত দুখ লাগিছে ইমান প্ৰকণ্ড প্ৰকণ্ড গছ আজি বহুত পুৰণা গছ এইবিলাক গুৱাহাটীৰ পৰিৱেশটোৱে বেয়া কৰি দিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ